Hello everyone, good morning. মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। বহুত কেইদিন হৈছে ভিডিঅ' দিব পৰা নাই কাৰণ বিৰাট ব্যস্ততাৰ মাজত আছোঁ, গতিকে ভিডিঅ' দিয়া হোৱা নাই। ফাইনেলি আজি দেওবাৰ ভাবিছোঁ আজি এটা ব্লগ বনাওঁ। যোৱাকালি যিহেতু শনিবাৰ আছিলে, শনিবাৰে মই চুলিত তেল লগাওঁৱে কাৰণ দেওবাৰে যিহেতু চুলি চেম্পু কৰোঁ, গতিকে যোৱাকালি চুলিত তেল লগাইকে পূৰা খোপা বান্ধি ৰাখিছোঁ। তো যোৱাকালি তেল লগাই ৰাখিলোঁ, আজি চেম্পু কৰিম। কিন্তু যিহেতু ঘৰৰ ইমান কাম বন আছে, আগতীয়াকৈ ৰাতিপুৱা চুলি চেম্পু কৰিব নোৱাৰোঁ, গতিকে ৰাতিপুৱাই গাটো ধুই আহিলোঁ। গাটো ধুই আহি চাহ পানী বনাই দিলোঁ, চাহ পানী খোৱা হৈ গ'ল। কিন্তু এতিয়াহে ঘৰ চাফ চিকুণ কৰিম। এতিয়া গোটেই ঘৰ চাফ চিকুণ কৰিম, অলপ এলান্ধু গুচাম, যিহেতু পূজাও আহি আছে। গতিকে আজি হৈছে 6 তাৰিখ দেওবাৰ, আৰু অহাকালি বহুত কাম আছে। মানে গেছ এজেঞ্চিত বোলে আজিকালি ফিংগাৰপ্ৰিণ্টছ দিবলগীয়া হৈছে, গতিকে তাৰ কাৰণে ফোন কৰিছে। অহাকালি গেছ এজেঞ্চিত যাম ফিংগাৰপ্ৰিণ্টছ দিবলৈ, ৰেচন কাৰ্ডৰ চাউল আনিবলৈ যাম, LIC পইচা জমা দিয়া কাম আছে, বেংকৰ অলপ কাম আছে, বেংকতো যাব লাগিব। তো ইমানবোৰ কাম আছে, গতিকে অহাকালি টাইম নাপাম। আজি দেওবাৰতে ভাবিছোঁ ঘৰৰ যিবোৰ কাম বন চাফ চিকুণ কৰা বা স্কিন কেয়াৰৰ গোটেইখিনি আজি কৰিম। সেইকাৰণে আগতীয়াকৈ জল্দি গাটো ধুই আহিলোঁ, কাৰণ পাকঘৰত সোমোৱাৰ আগতে গাটোতো ধুবই লাগে। যি কি নহওক, তো লেট্ৰিন কৰি গাটো ধুই আহিলোঁ। গতিকে পাকঘৰৰ কামখিনি খতম, আৰু এতিয়া নিজৰ বেডৰুম, ড্ৰয়িং ৰুম এইবোৰ চাফা কৰা কামখিনি আছে। আৰু এইখিনি কৰি মেলি শেষ কৰি আকৌ গা ধুব যাম। তেতিয়া চুলিখিনি চেম্পু কৰিম, আৰু তেতিয়া গা ধুই আহি ভগৱানৰ ওচৰত বন্তি জ্বলাবলৈ আছে, আকৌ ভগৱানৰ ওচৰত বন্তি জ্বলাম। তো সিমানখিনি কাম আছে, সিমানখিনি কৰিম। পিছৰ পিনে আৰু টাইমো নহ'ব। পৰহি আকৌ এখন বিয়া আছে, মোৰ LIC পলিচি হোল্ডাৰ এজনৰ বিয়া আছে, গতিকে যাবই লাগিব। তো বিয়া খাব যাম। তাৰপিছত পৰহিৰ পৰাতো পূজা বন্ধই থাকিব, পূজা লগাব পৰহিৰ পৰা, যিহেতু বন্ধ থাকিব, গতিকে সেইবোৰ কাম কৰা নহ'ব। সেইকাৰণে ভাবিছোঁ আজি স্কিন কেয়াৰৰ কামখিনি, ঘৰৰ চাফ চিকুণৰ কামখিনি আজি শেষ কৰোঁ, আৰু অহাকালি তেতিয়া অফিচিয়েলি কামখিনি কৰিম। ঘৰৰ কাম বনখিনি সমাপ্ত কৰি আকৌ মুখৰ যতন ল'ম অলপ, যিহেতু কালি টাইম নাপাম, আৰু পৰহিলৈ যিহেতু বিয়া আছে, গতিকে মুখৰ যতন আজিয়ে কৰিব লাগিব। আৰু তাৰপিছততো পূজাই লাগিব, গতিকে পূজাৰ কাৰণে থ্ৰেডিং কৰিবলৈও আছে। চাওঁ কালি যদি টাইম পাওঁ থ্ৰেডিংটো কালিয়ে কৰিম, নহ'লে পৰহি বিয়াত যোৱা আগতেই থ্ৰেডিং কৰি আহিম। মুখৰ যতন আজিয়ে ল'ম। মুখত কি লগাওঁ দেখাম, সম্পূৰ্ণ ভিডিঅ'টো চাই দিব, আৰু ভিডিঅ'টো কেনেকৈ শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। বলক এতিয়া বাকীখিনি কামলৈ আগবাঢ়োঁ, নহ'লে দেৰি হৈ থাকিব। এতিয়া ওপৰখিনি চাফ চিকুণ কৰি হৈ গ'ল। এতিয়া তলৰখিনি ভালকৈ সাৰি মুচি দিওঁ, গোটেই ৰুমখিনি সাৰি মুচি। তাৰপিছত মুখৰ যতন ল'ম, তাৰপিছত যাম গা ধুবলৈ, চুলি চেম্পু কৰিম, তাৰপিছত আহি ভগৱানৰ ওচৰত বন্তি জ্বলাম। আৰু মানে কি বহুত বেছি ওপৰতো লেতেৰা নাছিলে, মানে এলান্ধু নাছিলে, কিন্তু যোনবোৰ AC বৰ্ডৰ মানে কি বিট হয়, বিটবোৰৰ চেপে মানে সৰু কিবা মানে এলান্ধু সৰু তেনেকুৱা হৈছিল। আৰু যিহেতু বগা ঘৰ, যিমান যি হ'লেও অকণমান লেতেৰা হৈ থাকিলেও একেবাৰে ভাল নেদেখিম। সেইকাৰণে মই চাফ চিকুণ কৰিয়ে থাকোঁ চানডে। তো মই বেক কেমেৰা কৰি দেখাই দিছোঁ, কি ধুনীয়া চাফ, কি ধুনীয়া চাফা কৰি দিলোঁ। এলান্ধু নধৰে, একেবাৰে এলান্ধু নধৰে। কিন্তু এই AC বৰ্ডৰ যে বিটকেইডাল দেখিছে, এই বিটবিলাকৰ এই চুকবিলাকত যে অকণমান লেতেৰা হৈ থকা যেন হৈছিলে, তো সেইখিনিও ধুনীয়াকৈ চাফা কৰি দিলোঁ। এতিয়া পূৰা ক্লিন হৈছে। যিহেতু বগা ঘৰ, অকণমান লেতেৰা হৈ থাকিলেও ভাল নেদেখি মানে। আৰু এয়া দেখিছেনে, ঘৰৰ ভিতৰতে ৰছী তৰি লৈছোঁ, মানে ড্ৰয়িং ৰুমতে ৰছী তৰা হৈ আছে, উপায় নাইকিয়া, কাপোৰ মেলাও হৈ আছে এইপিনে। তো মানে সেয়া এতিয়া ধুনীয়াকৈ চাফ চিকুণ কৰি দিলোঁ। আমাৰ বেডৰুমত কিন্তু একেবাৰে নধৰে, এলান্ধু নধৰে, বিটবিলাকতো অলপো মানে লেতেৰা নাই। কিন্তু ড্ৰয়িং ৰুমটোত মানে নাজানো কিয় মানে এলান্ধু নাই,
কিন্তু সেই বিটবিলাকৰ চুপবিলাকত যে সৰু সৰুকৈ মানে বাঁহ সজা যেন হৈছিলে। তো সেইখিনি আঁতৰাই দিলোঁ। এতিয়া বহুত ধুনীয়া চাফা হৈ গ'ল আৰু দেখিব খুব ধুনীয়া লাগিছে। আৰু বেক কেমেৰা কৰি দেখুৱাই দিছোঁ, ঘৰৰ ভিতৰতে ৰছী তৰি লৈছোঁ, কাৰণ এই এসপ্তাহ ধৰি দিনে ৰাতিয়ে ইমান বেছি বৰষুণ, গা ধোৱা কাপোৰ নুশুকায়। গতিকে ৰাতি মানে কি ৰছী তৰি পেলাই ফেনৰ বতাহত দি থওঁ, তেনেকৈ কাপোৰবোৰ শুকোৱা হৈছে। কাৰণ বৰষুণ অনিষ্ট পৰি আছে, গতিকে গা ধোৱা কাপোৰে নুশুকায়, বেলেগ কাপোৰ শুকোৱাটো দূৰৰে কথা। গতিকে এনেকৈ ঘৰৰ ভিতৰতে ৰছী তৰি পিনি তাৰপিছত ফেনখন ৰাতি চলাই থৈ দিওঁ, তেনেকৈ শুকাই যায়। তো সেনেকৈয়ে শুকাই আছোঁ কাপোৰবোৰ। তো এতিয়া ওপৰৰখিনি চাফ চিকুণ কৰা হৈ গ'ল। এতিয়া তলৰখিনি মানে ধুনীয়াকৈ সাৰি দিওঁ, সাৰি মচি দিওঁ। আৰু টাইলছবোৰো কি হয়, বৰষুণ বতৰত ইমান লেতেৰা লেতেৰা লাগে। এইকেইদিন ডেইলি মই মচি আছোঁ, ডেইলি ঘৰ মচোঁ। ৰাতিপুৱা এবাৰ মচোঁ, ৰাতি এবাৰ মচোঁ। মানে আমাৰ ঘৰত দুটা মেকুৰী আছে। মেকুৰীকেইটা কি কৰে, যিহেতু বৰষুণ পৰি আছে, বাহিৰত বোকা, তো বোকাত ঘূৰি পকি আহি ধুনীয়াকৈ মানে ইয়াতো আমাৰ মানে কি বিচনাত শুব, ইয়াতো আলনাৰ ওপৰত বক্স আছে, সেই বক্সত শুই থাকে, নহ'লে চোফাত শুই থাকে। আৰু টাইলছকেইখন যিহেতু বগা, মানে সিহঁতে যেতিয়া খোজকাঢ়ি আহে ন, একে মানে ভৰি যোনটো চাপ, ভৰিৰ চাপটো বহি বহি আহে। তাৰ বাহিৰে চোফাৰ সোপাটো শুই থাকে। দেখিলে খেদি দিওঁ, কিন্তু নেদেখিলেতো শুইয়ে থাকে। তেনেকৈ বোকাবোৰ লৈ আহে। গতিকে ৰাতিপুৱা এবাৰ, সন্ধিয়া এবাৰ, ডেইলি মই দুবাৰ ঘৰ মোচা হৈছে। কিন্তু আজিতো বাৰু ওপৰবিলাকো চাফা কৰি দিলোঁ। তাৰপিছত আৰু কুকুৰ এটাও আছে। কুকুৰ আমাৰ নহয় বাৰু, বৰ্তাহঁতৰ কিনা কুকুৰ। তো সিও মানে দৰজাখন খুলি থ'লে আহি পিনি মানে ঘৰটো ভিতৰত লেতেৰা কৰে। মানে লেতেৰা মানে কি আৰু, সিহঁতৰ যিহেতু বোকাত খোজকাঢ়ি, সেইটো আমি মানুহে হ'লে চেণ্ডেল পিন্ধি যাওঁ, গতিকে বোকা নালাগে আমাৰ ভৰিত। কিন্তু সিহঁতে কুকুৰ মেকুৰীখিনি কি হয়, যিহেতু মানে বোকাত খোজকাঢ়ি আহে, ঘৰৰ ভিতৰত যেতিয়া টাইলছত খোজ দিয়ে, বগা টাইলছ, বোকা উঠি যায়। তো দুবাৰ সদায় ঘৰ মুচিবলগীয়া হৈছে। আজি যিহেতু দেওবাৰ আৰু কালিৰ পৰা যিহেতু কাম আছে, গতিকে ইমান ঘৰ চৰ মেৰামতি কৰা টাইম নহ'ব, সেইকাৰণে আজিতে ভালকৈ কৰি লওঁ। এতিয়া ওপৰখিনি যিহেতু কমপ্লিট হৈ গ'ল কৰা, গতিকে ৰুমকেইটা ধুনীয়াকৈ সাৰি দিওঁ, সাৰি মচি দিওঁ। তাৰপিছত যাম গা ধুবলৈ। কিন্তু গা ধোৱাৰ আগতে মুখৰ যতন ল'ম, তাৰপিছত গা ধুব যাম। তো চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো। এতিয়া সাৰি দিওঁ মই। এতিয়া গোটেই কাম বন কৰি মেলি হৈ গ'ল। আৰু এতিয়া অলপমান মুখৰ যতন লওঁ। তাৰ কাৰণে এইখিনি লৈছোঁ ক্ৰীম। এয়া 2 চামুচ জোখৰ ক্ৰীম লৈছোঁ এয়া। কাৰণ মই মুখত লগোৱাৰ লগতে ডিঙিটো যিহেতু লগাম, সেইকাৰণে মুখৰ কাৰণে 1 চামুচ আৰু ডিঙিৰ কাৰণে 1 চামুচ। তো 2 চামুচ জোখৰ এইখিনি ক্ৰীম লৈছোঁ। ক্ৰীম, তাৰপিছত দৈৰ ওপৰত যোনটো ক্ৰীম উঠি থাকে, সেই ক্ৰীমখিনি লৈছোঁ। তাৰপিছত আছে এয়া চাউলৰ গুড়ি। মিক্সিত ধুনীয়াকৈ চাউলখিনি পিচি ৰ'দত শুকুৱাই টেমাটোত ভৰাই থৈছোঁ, যাতে যেতিয়া স্ক্ৰাব কৰিব মন যায় তেতিয়া যাতে মই কৰিব পাৰোঁ। সেইকাৰণে এইখিনি চাউলখিনি একেলগে পিচি ধুনীয়াকৈ ৰ'দত শুকুৱাই থৈ দিছোঁ, তেতিয়া আৰু গোন্ধ নোলায়। আৰু এতিয়া ইয়াৰ পৰা ল'ম 2 চামুচ পিঠাগুড়ি। যিহেতু 2 চামুচ ক্ৰীম লৈছোঁ, গতিকে 2 চামুচ পিঠাগুড়ি ল'ম। এইখন চামুচখনেদি 2 চামুচ পিঠাগুড়ি ল'ম। এয়া 1 চামুচ। আৰু এয়া আৰু 1 চামুচ। 2 চামুচ লৈছোঁ জোখ কৰি। পাৰ্লাৰত গৈ বেকাৰ পইচা খৰচ কৰাতকৈ ঘৰুৱা পদ্ধতিৰেও আমাৰ মুখৰ যোনটো গ্ল' হয়, গ্ল'টো আনিব পাৰোঁ। মইতো এনেধৰণে লগাই থাকোঁ। আপোনালোকে যদি ইচ্ছা কৰে আপোনালোকেও লগাব পাৰিব। ক্ৰীম আৰু পিঠাগুড়ি খুব ধুনীয়া হয়। ইয়াৰ লগতে যদি কোনোবাই ইচ্ছা কৰে কফি আৰু মৌ ৰসো দি ল'ব পাৰে। মোৰ ওচৰত আছে বাৰু মৌ ৰস, কিন্তু আজি দিব বিচৰা নাই মই, সেইকাৰণে এনেধৰণে লগাম বুলি ভাবিছোঁ। কাৰণ স্ক্ৰাব কৰা যেন কৰিম, যিহেতু মুখখন চাফা হ'ব লাগিব, সেইটো কথা। আৰু যিহেতু পৰহিলৈ বিয়া আছে আৰু লগতে পূজাও আহি আছে, থ্ৰেডিংটো বাৰু পাৰ্লাৰত কৰি আহিম, কিন্তু বাকীখিনি কাম ঘৰতে কৰোঁ বুলি ভাবিছোঁ। এতিয়া এইখিনি মিক্স কৰা হৈ গ'ল, আৰম্ভ কৰোঁ কৰা। এই আগটো দি এনেধৰণে মাছাজ কৰি থাকিলে হয়। বহুত ধুনীয়া স্কিনটো গ্ল' কৰে আৰু চাফা হৈ যায় পুৰা।
মইতো পাৰ্লাৰত গৈ ফেচিয়েল কৰা বা তেনেকুৱা মনতে নপৰে যি কৰোঁ ঘৰুৱা বস্তুৱে কৰোঁ আৰু এনেধৰণে কৰাৰ পিছত যেতিয়া মেকআপ কৰা যায় মাই গড কি ধুনীয়া মেকআপ মানে ধৰে বহুত ধুনীয়া গ্লো কৰে মেকআপটো বহুত ধুনীয়াকৈ মানে লাগে মাজে মাজে চাই আছোঁ তলত পৰিছে নেকি কাৰণ ইমান টাইম লাগিছে ঘৰ চৰ চাফা কৰোঁতে আৰু চাফা কৰিবলৈ মন নাই আৰু মানে এনেধৰণে মই ধুনীয়াকৈ কৰি লওঁ তাৰপিছত ডিলিটো কৰিম তাৰপিছত তো এতিয়া চাব পাৰে মোৰ স্কাৰ্ফ কৰা হৈ গ'ল এতিয়া মই ধুনীয়াকৈ ধুই আহোঁ পূৰা ক্ৰীম দি কৰাৰ কাৰণে পূৰা মুখখন তেল তেল হৈ আছে এতিয়া মই ধুই আহোঁ তাৰপিছত দেখাই আছোঁ কি ধুনীয়া হ'ব চাব পাৰে এতিয়া কি ধুনীয়া হ'ল মুখখন বহুত ধুনীয়া সফ্ট হৈছে আৰু ক্লিন হৈছে স্কিনটো তো এতিয়া এইটো ড্ৰেছ চেঞ্জ কৰি বেলেগ এটা ড্ৰেছ পিন্ধি ডিঙিটো কৰি লওঁ তাৰপিছত শ্বেম্পু কৰি আহিম চুলি আৰু গা পা ধুই আহিম বছ হৈ যাব তো দেখিছে আপোনালোকে এনেধৰণে আপোনালোকেও ঘৰতে কৰিব পাৰে পাৰ্লাৰত নোযোৱাকৈ তো এতিয়া গা মূৰ ধুই ৰেডি হৈ আহিলে চুলি শ্বেম্পু কৰিলোঁ আৰু ভগৱানৰ মন্দিৰত বন্তিও জ্বলালোঁ গোটেইখিনি কাম কৰি কমপ্লিট কৰিলোঁ আৰু এইপিনে ইয়াত নেল পলিচো লগালোঁ কাৰণ কাইলৈ টাইম নহ'ব সেইকাৰণে তো এতিয়া ভাত খাবলৈ যাওঁ আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ